মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে তোমালোকৰ পঢ়া শুনা যিধৰণে কৰিব লাগিছিলে মই ভাবিছোঁ তোমালোকে সেইধৰণে কৰা নাই যিহেতু তোমালোকে বিভিন্ন ধৰণৰ মানে শিক্ষাৰ শিদ্ধানৰ যিবিলাক ভিডিঅ' তোমালোকে চোৱা সেইবিলাকত মন কৰিছোঁ যে বিভিন্ন ধৰণৰ মেছেজ দেখা গৈছে যে তোমালোকৰ মন বেয়া কিন্তু চোৱা তোমালোকৰ যি হাফিয়েলি পৰীক্ষা আছিলে সেই হাফিয়েলী পৰীক্ষা আৰম্ভ হৈ থাকোঁতে অৰ্থাৎ মানে নাইনটিন ছেপ্টেম্বৰ পৰীক্ষাটো শেষ হোৱাৰ পিছতেই আমাৰ এই সমস্যা হৈছিলে য'ত আমাৰ জুবিন গাৰ্গৰ মহাপ্ৰেণ হৈছিলে তেতিয়াৰ পৰা আমি সকলো দুখত মিয়মান সকলো গোটেই অসম ভাৰত পৃথিৱী সকলো কিন্তু তাৰ মাজত কিন্তু সময়বিলাক গৈ আছে আৰু যিহেতু মানে আমাৰ আজি পোন্ধৰ তাৰিখ হ'ল অক্টোবৰৰ গতিকে আমাৰ পৰীক্ষা ষ্টাৰ্ট হোৱা এমাহ হৈ গ'ল কিন্তু আজি শেষ হৈছে যি নহওক এই সমস্যাৰ মাজতে আমাৰ বিশেষকৈ ক্লাছ টেনৰ ছাত্ৰ ছাত্ৰীসকল আৰু টুৱেলভৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে আমিও চিন্তা কৰিছোঁ যে বহুত সময় বিভিন্ন ধৰণৰ পাঠদান হোৱা নাই বা তোমালোকে নিজে পঢ়া শুনাৰ পৰা ভিতৰত থাকিবলগীয়া হৈছে যি নহওক মই তোমালোকক তিনিটা কথা ক'ম মনোযোগ দি শুনা এক নম্বৰ কথা হ'ল তোমালোকৰ শিক্ষাগুৰু দুই নম্বৰ পিতৃ মাতৃ তিনি নম্বৰ তোমালোকে নিজে ছাত্ৰ ছাত্ৰীজনে কি কৰিছা গতিকে এতিয়া তোমালোকৰ আগত পৰীক্ষা আছে গতিকে ছাত্ৰ ছাত্ৰীসকলে বহুত ধৰণৰ এটা ভয় লাগে ইনচিকিউৰ ফিল কৰে কি কৰিম এনেকৈ জানো পঢ়িলে হ'ব এইটো জানো পাৰিম আৰু এইবাৰ দেখিছা যে আমাৰ যি হাফিলিৰ কুৱেশ্যন পেপাৰ ক্লাছ নাইনত আহিছে যে মই নাইনৰ কথা এইকাৰণে কৈছোঁ যে এনি বি ফল' হৈছে গতিকে কুৱেশ্যন যে কি কি কাটিছে কেনেকুৱা কনচেপ্ট লাগিব কি বাহিৰৰ কথা সুধিছে ছাত্ৰ ছাত্ৰীয়ে বহুত চিন্তাত কৰিছে কিন্তু তোমালোকে পাৰিবা কাৰণ তোমালোকৰ এটা সময় আছে কিন্তু টেনৰ ছাত্ৰ ছাত্ৰীখিনি বা টুৱেলভৰখিনিও এইবাৰ তেওঁলোকে আগৰ মতেই হৈ গৈছে গতিকে তেওঁলোকৰ এনেকুৱা হ'ব যে খুব ভালকৈ তেওঁলোকে কৰি পাছ কৰি যাব পাৰিব গতিকে এই সময়ত বেলেগ চিন্তা নকৰি পেলাই যে শিক্ষাগুৰু যেনেকৈ আমি পঢ়াই আছোঁ বা অন্যান্য তোমালোকৰ বিদ্যালয়ত যিবোৰ ক্লাছ হৈ আছে বিভিন্ন টিউচন লৈ পেলাই যেনেধৰণে শিকি আছা সেয়াৰ ওপৰত গুৰুত্ব দিয়া আৰু ঘৰৰ তোমালোকৰ পিতৃ মাতৃয়ক যিখিনি গাইড দিছে বা পিতৃ মাতৃসকললৈও মোৰ এটা অনুৰোধ যে বিভিন্ন ধৰণৰ যিহেতু বহুত ক্ষতি হৈছে আমি যেনেকৈ ছাত্ৰ ছাত্ৰীখিনি অকণ ছাপৰ্ট দি যেনেকৈ আগবঢ়াব পাৰোঁ সেইটো আমি সকলোৱে চেষ্টা কৰিম তাৰ লগে লগে ছাত্ৰ ছাত্ৰীয়ে নিজে কি কৰিছে যে ছাত্ৰ ছাত্ৰীয়ে কি কৰিব লাগিব নিজৰ যিখন ৰুটিন দৈনিক ৰুটিনখন আমাৰ যিটো নিয়মানুবৰ্তিতা বা সময়ানুবৰ্তিতা এইটো আমি খুব ভালকৈ পালন কৰিব লাগিব হেল্থ ইজ ৱেল্থ মই সদায় কওঁ স্বাস্থ্য ভালে থাকিব লাগিব শৰীৰ ভালে থাকিব লাগিব মানসিকভাৱেও আমি সুস্থ হ'ব লাগিব শাৰীৰিকভাৱে সুস্থ হ'ব লাগিব মানসিকভাৱেও সুস্থ হ'ব লাগিব দুইটা সুস্থ হোৱাৰ পিছতহে আমাৰ যিটো বৌদ্ধিক বিকাশ সেইটো আমাৰ হ'ব এইখিনি কথা নিশ্চয় প্ৰত্যেক ছাত্ৰ ছাত্ৰীয়ে জানা গতিকে বিভিন্ন পাঠ পঢ়াই বিভিন্ন সময়ত পঢ়ি থাকিলে নহ'ব আৰু তোমালোকৰ সমস্যা কেইটামান আছে সমস্যাকেইটা মই তোমালোকক কৈ দিওঁ যে তোমালোকে কৰিম কৰিম বুলি ভাবা কৰিম কিন্তু তোমালোকৰ কৰিম কৰিমগৈ বহুত সময় পাৰ হৈ গুচি যায় দুই নম্বৰৰ কথা হৈছে তোমালোকে ভাপা যিমতে সেইদৰে তোমালোকৰ কাম কৰা নহয় তিনি নম্বৰৰ কথা তোমালোকৰ বিভিন্ন টিউশ্যনৰ কাৰণে হওক বা স্কুলৰ কাৰণে হওক তোমালোকৰ টাইম টেবুলখন নিমিলে যিটো তোমালোকৰ ভাগৰ লাগে গতিকে মই তোমালোকক কৈছোঁ যে তোমালোকে অকণমান কষ্ট কৰি হ'লেও নিজৰ যিখিনি দৰকাৰী যে পঢ়িব লাগিব এইটো তোমালোকে ফ'ল' কৰিলে নিশ্চয় তোমালোকে পাৰিবা হয়তো বহুত ছাত্ৰ ছাত্ৰী আছে হাণ্ড্ৰেড পাব বহুতে এইট্টি পাব বহুতে ছেভেণ্টি পাব বহুতে ফিফটি পাব বহুতে থাৰ্টি পাব কিন্তু এইবাৰ তোমালোক মই আকৌ কৈছোঁ যে তোমালোকৰ ফৰ্টি ফাইভৰ ভিতৰত থাৰ্টিন ফৰ্টি ফাইভৰ ভিতৰত থাৰ্টিন আৰু এচেছমেণ্টৰ তোমালোকৰ ফ'ৰ ট'টেল থাৰ্টি এইটো তোমালোকৰ হৈছে পাঁচ মাৰ্ক গতিকে তোমালোকে এম চি কিউবিলাক যিবোৰ আহিব চাৰিটা ছাবজেক্টত তোমালোকে যিহেতু চাৰ্টিফিকেট পাব লাগিব এম চি কিও চাবা ট্ৰু আৰু ফলচ শুদ্ধ নে ভুল কাৰেক্ট নে ইনকাৰেক্ট আৰু এচাৰচন ৰিজন দিব তাৰ লগত খাটিছেনে নাই এইটোৰ লগত এইটো ইয়াৰ কাৰণে এইটো হৈছেনে এনেকুৱা ছ'চিয়েলৰ যিবোৰ দিছে বা ছাত্ৰ ছাত্ৰীয়ে বুজি নেপোৱা প্ৰথমে তোমালোকে বুজিব চেষ্টা কৰিবা যে বস্তুটোৱে কি সুধিছে তাৰপিছতে তোমালোকে কাৰেক্ট এনচাৰ দিব পাৰিবা গতিকে এইকেইটাৰ কাৰণে খুব সাৱধান হ'বা মই আলোচনা কৰিম ছ'চিয়েলৰো বা অসমীয়াৰ এম চি কিউ নহ'লেও তোমালোকে অসমীয়াটো যেনেকৈ ভাবিছা তেনেকৈ নহয় দেই তোমালোকে এনেকৈ ভাবিবা যে কেনেকৈ তোমালোকে হাণ্ড্ৰেড মাৰ্কছ পাব পৰা তাৰ চেষ্টা কৰিবা ত' হাণ্ড্ৰেড মাৰ্কছ পাবৰ কাৰণে তোমালোকৰ কি হ'ব লাগিব হাতৰ স্পীড হ'ব লাগিব তো স্পীড হ'বলৈ কি হ'ব স্পীড হ'বলৈ হ'লে তোমালোকে কথাখিনি ব্ৰেইনত প্ৰচেছ কৰিব লাগিব বৰগীত বুলি ধৰি লওক আমি বৰগীত বুলি ক'লোঁ বৰগীতৰ প্ৰত্যেকটো লাইন কি কৈছে তাৎপৰ্য ক বা তোমালোকৰ মূলভাৱ কওক বা ব্যাখ্যা কওক বা বেলেগ বৰগীতৰ তোমালোকক যদি মানে লক্ষণ লিখিবলৈও দিয়ে তোমালোকে ইমিডিয়েট বৰগীত দেখাৰ লগে লগে তোমালোকৰ ব্ৰেইনত কথাটো মনলৈ এক প্ৰচেছ কৰিব লাগিব যে তোমালোকে প্ৰচেছ কৰাৰ লগে লগে এইবোৰ লিখিব লাগিব বহু ক্ষেত্ৰত ছাত্ৰ ছাত্ৰী কি হয় মুখস্থ তে তোমালোকে মুখস্থ কৰিলে নহ'ব আমাৰ প্ৰব্লেমটো ক'ত ছাত্ৰ ছাত্ৰীক যে তোমালোকে অসমীয়াটো মুখস্থ নকৰিবা তোমালোকে অসমীয়াৰ গোটেই কথাখিনি বুজিবা বুজাৰ পিছত তোমালোকে পঢ়িবা তোমালোকে কিবা এটা পাহৰি গ'লেও যাতে তোমালোকে লিংক কৰিব নোৱাৰাকৈ থাকিলে নহ'ব পাৰিব লাগিব গতিকে অসমীয়াটো এনেকুৱা এটা বস্তু যে অন্যান্য অংক সমলাদি কৰিছা ইংলিছ কিতাপৰ লিখিছা ছ'চিয়েলো কিতাপৰ ইতিহাসৰ কথা লিখিলা বিজ্ঞানো চাইণ্টিফিক যিটো প্ৰুফ সেইটো লিখিলা কিন্তু অসমীয়া এনেকুৱা এটা তুমি যিমান সুন্দৰকৈ নিজৰ ভাৱটো বুজি পেলাই প্ৰকাশ কৰিব পাৰা গতিকে সেইটো আৰু এটা কথা বহুতৰ ভুল ধাৰণা যে বহুত লিখিলে আমাক নম্বৰ দিব নেকি কেতিয়াও নহয় তুমি যি বিচাৰিছে সেইটো লিখা টু দি পইণ্ট লিখা কমাই লিখা তুমি মাৰ্কচ পাবাই আজিকালি তেনেকুৱা কোনো সমস্যা নাই যে বহি ভৰাই দিম গতিকে এইখিনি তোমালোকৰ কাৰণে মোৰ অনুৰোধ খুব ভালকৈ কৰা মনোযোগ দিয়া নিজৰ টাইম টেবুল ঠিক কৰা আৰু কি ধৰণে তোমালোকে আগবাঢ়িব পাৰা তাৰ বিভিন্ন ধৰণৰ আলোচনা আমি কৰি যাম পৰৱৰ্তী পৰ্যায়ত তোমালোকে পঢ়াত বহা বাকী চিন্তাবোৰ বাদ দিয়া সময় গৈ আছে আৰু তোমালোকে অন্তত মোৰ কোনো মানে ইয়াত ছাত্ৰ ছাত্ৰী আগবাঢ়িবৰ কাৰণে সদায় মই কিবা কিবি কৈ আছোঁ তোমালোক যদি উপকৃত হৈছে এটা লাইক কৰিবা লগৰ লগত শ্বেয়াৰ কৰিবা থেংক ইউ